হ্যালো এভরিওয়ান, গুড মর্নিং। কি খবর? সকলে ভালনে বাৰু? আশা কৰোঁ সকলো ভালে আছে। আজি ৰাতিপুৱাই ব্লগটো ষ্টাৰ্ট কৰিছোঁ। আজি হ'ল দেওবাৰ আৰু দেওবাৰ ব্লগটো ষ্টাৰ্ট কৰোঁ বুলি ভাবিলোঁ। দিনটো কি কৰোঁ কি নকৰোঁ, আৰু এতিয়া বনাই আছোঁ পাকঘৰৰ ৰুটি, আৰু মানে ৰুটি বনাই আছোঁ আজি ৰাতিপুৱা খাবলৈ, আৰু ৰুটি ভাজি বনাই আছোঁ। আৰু ব'লক তেনেহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। কি কি কৰোঁ গোটেই দিনটো অকণমান অকণমান ভিডিঅ' কৰি থাকিব চেষ্টা কৰি আপোনালোকক ব্লগটো শেষলৈকে চাব আশা কৰোঁ। আৰু শেষত এটা লাইক দিবচোন আৰু কমেণ্ট কৰি জনাব ভিডিঅ'বোৰ কেনেকুৱা লাগিছে। যদি নতুন হয় কোনোবা প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু ব্লগ তেনেহ'লে ভিডিঅ'টো ভালে আগবঢ়োঁ, বেছি দেৰি নকৰিবলৈ। আৰু এতিয়া পাকঘৰত কি কি কৰি আছোঁ অকণমান বেক কেমেৰা কৰি দেখাই আছোঁ আপোনালোকৰ আগত। কালি ৰাতিৰ মাংস আছিলে, মাংসখিনি গৰম কৰিছোঁ আৰু সেইফালে ৰুটি বনাই আছোঁ। মাংসখিনি গৰম কৰি হৈ গ'ল, এতিয়া ভাবিছোঁ ৰুটি আৰু মাংস অকণমানকৈ খাই দিওঁ। আৰু ৰাতিপুৱা এতিয়া 10:30 বাজিলে আৰু দুপৰীয়া ভাত পানী বনাব লাগিব। দুপৰীয়া কি ভাত বনাওঁ কি কৰোঁ গোটেইবোৰ দেখাই আছোঁ আপোনালোকৰ আগত। এতিয়া বেক কেমেৰা কৰি ৰুটিখিনি বনাওঁ অকণমান দেখাই দিওঁ আপোনালোকক। আৰু এফালে এতিয়া ৰুটি বনাই আছোঁ, আজি শুকান ৰুটিকে বনালোঁ আৰু সদায় তেলত দিয়া ৰুটিবোৰ খাবলৈ মনো নাযায়, সেইকাৰণে আজি শুকান ৰুটিকে বনালোঁ। আৰু ৰাতিপুৱা ব্ৰেকফাষ্টটো এনেকেই ৰেডি হৈ গৈছে আমাৰ। আৰু ল'ৰাটোৱে যিহেতুকে শুকান ৰুটি খাব নিবিচাৰে, তাক ভাবিছোঁ আজি যুযুৱচকৈ শুকান ৰুটিকে খুৱাই দিম বুলি আৰু এনেকেই বনাই ল'লোঁ। আৰু ৰাতিপুৱা সময়ত ভিডিঅ' মানে কৰিবৰ কাৰণে বহুত অসুবিধা হয়, বিশেষকৈ দেওবাৰ দিনটো। আৰু দেওবাৰ দিনটো যিহেতুকে সকলোবোৰ ঘৰতে থাকে অকণ অসুবিধা হৈ যায়, তথাপিও ভিডিঅ' কৰিবলৈ চেষ্টা কৰিছোঁ আজি ৰাতিপুৱাৰ পৰা। আৰু এইফালে ব্ৰেকফাষ্টৰ কাৰণে গোটেইখিনি ৰেডি হৈ গ'ল। আৰু ল'ৰাৰ আছে সোমবাৰৰ পৰা মানে এক্সাম, আৰু তাৰ কাৰণে সি পঢ়ি আছে, আৰু পঢ়াই কৰি লৈ পেলাই তাক আকৌ ডান্স ক্লাছ লৈ যাব লাগিব। আপোনালোকক গোটেই ভিডিঅ'বোৰ দেখাই আছোঁ। আৰু এইফালে ল'ৰাক ডান্স ক্লাছলৈ লৈ আহিলোঁ, আহি কৰি লৈ দুপৰীয়া কি বনাওঁ গোটেইবোৰ দেখাই আছোঁ, চাই থাকিব। আৰু ডান্স ক্লাছৰ পৰা আহি দেখিলোঁ মাছ আনি থৈছে দুপৰীয়া বনাবৰ কাৰণে। আৰু এইখিনি মাছখিনি ধুনীয়াকৈ ধুইছোঁ, মাছটো অকণমান ডাঙৰ আছিলে। আৰু মাছবোৰ ধুনীয়াকৈ নিমখ দি পেলাই একদম পৰা ভালকৈ খচি খচি ধুই লৈছোঁ। আৰু ডাঙৰ সৰু যিকোনো মাছেই হওক নিমখ দি ধুবচোন, মাছটো তেতিয়া একদম বহুত চাফা চাফা লাগে। আৰু এইখিনি ধুনীয়াকৈ মোহাৰি জিহাৰি একদম ধুই পখালি লৈছোঁ। দুপৰীয়া ভাত সাজ ৰেডি কৰি লওঁ, কি কি বনাওঁ দেখাই আছোঁ ব'লক। মাছখিনি ধুই হৈ গ'ল, এতিয়া অকণ পানীটো নিগৰিব থৈ দিছোঁ, তাৰপিছত নিমখ হালধি সানি ল'ম। আৰু এইফালে কোমোৰা দালি আছিলে, কোমোৰা দালিটো কাটিছে আৰু লগতে বজাৰ আনিছিলে, বজাৰখিনি সামৰিব আছে, পিছত সামৰি ল'ম। কিন্তু ভাতৰ যোগাৰটো কৰি ল'ম প্ৰথমে, দুপৰীয়া হৈ গ'ল যিহেতুকে ভাত খাব লাগিব। আৰু এইফালে ভাবিছোঁ আজি জিকা মাছ আৰু বিলাহী এনেকৈ দি পেলাই বনাম, মাছ ডাঙৰ মাছটো ভাল লাগিব খাবলৈ। আৰু মাছতে নিমখ হালধিখিনি সানি লৈছোঁ, আৰু লগতে ঢেৰ মাছ আছিলে, মাছখিনি গোটেই বাচি থাকিলে টাইম নহ'ব, ভাত বনাবলৈ দেৰি হৈ যাব, সেইকাৰণে ভাবিছোঁ মাছ কেইপিচমান ধুনীয়াকৈ থৈ দিওঁ আৰু যিখিনি খাওঁ সেইখিনিহে ভাজি ল'ম। আৰু এইখিনি এতিয়া মই ধুনীয়াকৈ ফ্ৰিজত থৈ দিম আৰু পিছত ৰাতি বা কালিলৈ খাব পৰা যাব। ধুনীয়াকৈ আইচত থৈ দিছোঁ, আইচ হৈ থাকিলে ভাল হৈ থাকিব মাছটো। আৰু এইফালে জিকা কাটি আছে আৰু চব্জিখিনি কাটিব তেওঁকে দিছোঁ, আৰু তেওঁ ধুনীয়াকৈ চব্জিখিনি কাটি দিছে। আৰু চব্জি কাটি কৰি হোৱাৰ পিছত বাকীখিনি ধুই কৰি লওঁ, কি কি কৰোঁ কেনেকৈ বনাওঁ গোটেইবোৰ দেখাই আছোঁ ব'লক। আৰু চব্জিখিনি ধুই পখালি দিলোঁ, ধুনীয়াকৈ কাটি দি আছে। আৰু লগতে মই এফালে ভাজি আছোঁ মাছ, আৰু দুজনে সমানে লাগি গৈছোঁ মানে দুপৰীয়া অকণমান দেৰিয়ে হৈ গৈছে, 12:30 বাজিব এতিয়া। ভাত পানী এতিয়ালৈকে বনোৱা হোৱা নাই আৰু দেৰি হৈ গৈছে, সেইকাৰণে ধুমধাম জলদি জলদি বনাই আছোঁ মানে। আৰু এইফালে মাছখিনি ফ্ৰাই কৰি লৈছোঁ আৰু অলপ মাছ ৰাখি থ'লোঁ কাৰণেহে, নহ'লে মাছ গোটেই মাছখিনি ভাজি থকা হয় বহুত দেৰিয়ে হৈ যাবগৈ আজি ভাত খাবলৈ মানে, সেইকাৰণে জল্দা জল্দি বনাই আছোঁ। মাছখিনি ফ্ৰাই কৰি ল'লোঁ আৰু এইফালে চব্জি কাটি হৈ গ'ল। আৰু কি কি বনাওঁ মানে ধুমধাম মানে এফালৰ পৰা বনাই বনাই গৈ আছোঁ। আৰু মাছখিনি ফ্ৰাই কৰি হৈ গৈছে আৰু এতিয়াও বহুতখিনি মাছেই ভাজিবলৈ আছে মানে, যিমানখিনি পাৰোঁ একদম পূৰা জল্দা জল্দি স্পীড স্পীড দেখাব আপোনালোককো চেষ্টা কৰিছোঁ, আৰু ময়ো মানে জল্দা জল্দি বনাইছোঁ, দেখাই আছোঁ, চাই থাকোঁ কিমানখিনি পাৰোঁ। আৰু মাছখিনি ভাজি হৈ গ'ল, এই মাছৰ তেলখিনিতে মই দিছোঁ কেইটামান পাঁচফোৰণ, আৰু পাঁচফোৰণখিনি দি ধুনীয়াকৈ লগতে দিছোঁ পিঁয়াজ, আৰু লগতে এটা দিছোঁ কেঁচা জলকীয়া ফালি দিছোঁ, বেছি জ্বলা নিদিওঁ বুলি ভাবিছোঁ সেইকাৰণে এটা জলকীয়া দিছোঁ, আৰু লগতে দিছোঁ অকণমান আদা নহৰু পেষ্ট। আৰু এইখিনি দি ভালকৈ লৰাই লৈছোঁ আৰু এতিয়া ভাবিছোঁ জিকাৰ মানে জোলকণ বনাই লওঁ। আৰু এইখিনিতে কাটি ৰখা জিকা আৰু আলুখিনি দি দিলোঁ, দি এতিয়া ধুনীয়াকৈ ভাল মানে লৰাই ল'ম। আৰু আৰু
অকণমান গৰম পৰিলে জিকা মাছ এনেকৈ টেঙা খাবলৈ, মাছৰ টেঙা খাবলৈ খুব ভাল, বেছি ভাল লাগে মানে। আৰু মাছটো মানে জিন্দা জিন্দা আছিলে যে, আৰু ভাবিছোঁ আজি বিলাহী দি পেলাই জিকাৰ লগতে বনাই পেলাওঁ, সেইকাৰণে এয়া বনাব লৈছোঁ। আৰু ইয়াতে নিমখ হালধি অকণমান, নিমখ অকণমান দুচে কেছোঁ যিহেতুকে অকণমান জোল হ'ব, সেইকাৰণে অকণমান আন্দাজমতে দি দিছোঁ। আৰু জিকাখিনি ভাজি ভাজি নিজৰ যিটো যিটো পানী সেইটো ওলালে, আৰু সেইখিনিতে লগতে মই বিলাহী দি দিছোঁ। আৰু বিলাহীখিনি একদম ধুনীয়াকৈ ভাজি ল'লোঁ। আৰু আমাৰ এইখিনি ৰেডি হৈ গ'ল দেখিছেনে ভজা। আৰু ইয়াতে এতিয়া দি দিম গৰম পানী, আৰু গৰম পানী দি দুটামান উতল অহাৰ লগতে মাছ দি দিম, মাছৰ জোলকণ ৰেডি হৈ যাব। আৰু এয়া জিকাৰ জোলখিনি ৰেডি হৈ গৈছে, তাতে মাছ দিলোঁ, মাছ দি ধুনীয়াকৈ চাৰি পাঁচটামান উতল আহিব দিলোঁ আৰু এইখিনি হৈ গ'ল। আৰু লগতে ভাতটো বহাই দিছিলোঁ, ভাতটো হুইচেল মাৰিলে, এইখিনি নমাই কৰি লৈ ভাবিছোঁ এতিয়া কোমোৰা জালিখিনি আছিলে যে সেইখিনি ভাজিবৰ কাৰণে এতিয়া তেল দিলোঁ। তেলতে মই মানে বগা সৰিয়হ আৰু ক'লা সৰিয়হ আছিলে দুটা মিক্স কৰি দি দিছোঁ, আৰু লগতে পাঁচফোৰণ অকণমান দিছোঁ, পিঁয়াজ তেজপাত আৰু কেঁচা জলকীয়া দিছোঁ, আৰু এইখিনি লগতে অকণমান দি দিম আদা নহৰু। এতিয়া ভাবিছোঁ মাছৰ মাথাখিনি আছিলে যিহেতুকে ভাবিলোঁ তাতে মাছ কোমোৰা আৰু মাছৰ মাথাৰ লগতে ধুনীয়াকৈ বনাই দিওঁ অকণমান মুড়ি ঘণ্ট টাইপে। আৰু এইখিনি এতিয়া বনাই আছোঁ। আৰু এইফালে কি বনাইছোঁ গম পাইছেনে? আৰু এইফালে এয়া মচন্দৰি বনাই আছোঁ, মচন্দৰি অকণমান বইল কৰিছোঁ, তাৰ লগতে দিছোঁ এটা জলকীয়া। আৰু বেছি গৰম পৰিছে ন, সেইকাৰণে ভাবিছোঁ মচন্দৰি অকণমান খালে বেছি ভাল হ'ব, লগতে এটা জলকীয়া দি দিছোঁ, পিটিকি পেলাই অকণমান চাটনি টাইপত কৰিম। আৰু এইফালে এতিয়া আদা নহৰু অকণমান দি দিছোঁ, দি এইখিনি ধুনীয়াকৈ ভাজি লৈ তাতে কোমোৰা জালিকণ ভাজি ল'ম। আৰু এইফালে কোমোৰা জালিখিনি ধুনীয়াকৈ ভাজি ল'লোঁ, আৰু ভাজি অকণমান সিজিছে, আৰু সিজাৰ লগতে লগত মই ইয়াতে মাছৰ মাথাখিনি দি দিছোঁ, গালমুখখিনি, আৰু দি ধুনীয়াকৈ ভাগি গুড়া কৰি ল'ম। আৰু এনেকৈ যদি মাছৰ মাথাৰ লগত যদি কোমোৰা জালি বনাই খোৱা নাই, খাই চাবচোন, বহুত ধুনীয়া টেষ্টি হয়। আৰু আমি খাই পেলাইহে আপোনালোকক ৰেচিপিটো দিয়া হৈছে, বনাই খাই চাব, ধুনীয়া টেষ্টি হয়, সেইকাৰণে ক'ব পাৰিছোঁ ভাল হয় বুলি। খাই চাব কেতিয়াবা যদি নাই খোৱা। আৰু এনেকৈয়ে দুপৰীয়া ভিডিঅ'টো আপোনালোকক বনাবলৈ চেষ্টা কৰিলোঁ, মানে দেখাবলৈ চেষ্টা কৰিলোঁ। তাকে ভাবিলোঁ ভিডিঅ'টো আৰু দীঘলীয়া কৰি নাথাকোঁ, দুপৰীয়া খাই বৈ আৰু ভিডিঅ' বনাই থাকিব সময় নহ'ব, ল'ৰা টিউশ্যন আহিব। আজিলৈ ভিডিঅ'টো সামৰোঁ, ভাল যদি পালে লাইক এটা দিব, কমেণ্ট কৰি জনাব কেনেকুৱা লাগিব।